So hello everyone. I am Salman, and আজি আমি পঢ়িম লেবাৰ মাৰ্কেট. So মোৰ প্লেন কি হয়, বিকজ আমি এতিয়া পঢ়ি আছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰ যিখিনি কলেজ আছে, চ' ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰ যিখিনি কলেজ আছে তাত যোনটো BA অনাৰ্ছ BA এণ্ড বি এছ চি অনাৰ্ছ যোনটো অনাৰ্ছ যোনটো প্ৰগ্ৰেম, তাৰ আমি ইকনমিক্স কোৰ পেপাৰ বা ইকনমিক্স মেজৰ পেপাৰখন ষ্টাৰ্ট কৰিম। এণ্ড আই উইল ট্ৰাই টু কভাৰ আপ অল দ্য টপিকছ বিফ'ৰ দ্য ফাইনেল এক্সাম ষ্টাৰ্টছ, মানে ফাইনেল এক্সামৰ আগে আগে যাতে সকলো ধৰণৰ মই এইখিনি আপলোড কৰিব পাৰোঁ। চ' আই নিড ইউৰ ছাপোৰ্ট। চ' আজি যিখিনি পঢ়াম, যদি সেইখিনি PDF লাগে দেন জাষ্ট গিভ মি এ হোৱাটছএপ অন দিছ নম্বৰ, আই উইল শ্বেয়াৰ দ্য PDF অফ দ্য ক্লাছ যদি সেইখিনি লাগে। কিন্তু আজি মই ভাবোঁ যে ইমান দৰকাৰ নহ'ব, হেন্স আজি আমি ষ্টাৰ্ট কৰোঁ। চ' BA ইকনমিক্সৰ যোনখন ফাৰ্ষ্ট ছেমৰ মাইক্ৰ' পেপাৰ, তাৰ আমি লাষ্টৰ চেপ্টাৰটো পঢ়িম। এণ্ড আই উইল চব ষ্টাৰ্ট কৰিছোঁ লাষ্টৰ চেপ্টাৰৰ পৰা। চ' যদি কাৰোবাক কিবা হেল্প লাগে, ইউ কেন আস্ক মি আউট অন দিছ নাম্বাৰ, অৰ মোক মেইলো কৰিব পাৰে। চ' মেইলটো মই ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যনত দি দিম। চ' যোনটো ফিফ্থ চেপ্টাৰ ইট ইজ এবাউট ইনপুট মাৰ্কেটছ, ঠিক আছে? দিছ ইজ ইনপুট মাৰ্কেটছ। আৰু ফাৰ্ষ্টতে আছে লেবাৰ মাৰ্কেট, এণ্ড তাত দুটামান বেচিক কনচেপ্ট দিছে। এটাক দিছে হোৱাট ইজ ডিৰাইভ ডিমাণ্ড, তাৰপৰা প্ৰডাক্টিভিটি অফ এন ইনপুট কি হয়, মাৰ্জিনেল প্ৰডাক্টিভিটি অফ লেবাৰ কি হয়, এণ্ড মাৰ্জিনেল ৰেভিনিউ প্ৰডাক্ট কি হয়। আমি এই বস্তুকেইটা আজি ক্লাছত আমি ডিছকাছ কৰিম অকল এইকেইটা বস্তু, ঠিক আছে? দিছ ইজ ওৱান, হোৱাট ইজ লেবাৰ মাৰ্কেট, তাৰপিছত হোৱাট ইজ ডিৰাইভ ডিমাণ্ড কিয় কোৱা হয়, প্ৰডাক্টিভিটি অফ এন ইনপুট 3 নম্বৰ হ'ব, 4 নম্বৰ মাৰ্জিনেল প্ৰডাক্টিভিটি অফ দ্য লেবাৰ, 5 নম্বৰ আমি পঢ়িম হোৱাট ইজ মাৰ্জিনেল ৰেভিনিউ প্ৰডাক্ট। চ' ফাৰ্ষ্টতে চাওঁ হোৱাট ইজ এ মাৰ্কেট। প্ৰথমতে আমি লেবাৰ আৰু দুটা শব্দ আছে মাৰ্কেট, গতিকে মাৰ্কেট মানে হ'ল মাৰ্কেট ইজ এন ইনষ্টিটিউচন। চ' আগতে কি আছিলে, মাৰ্কেট ৱাজ এ প্লেচ, আগতে মাৰ্কেট ৱাজ এ প্লেচ আছিলে। কাৰণ কেলে প্লেচ আছিলে, কাৰণ আগতে এখন ফিজিকেল এটা প্লেচ লাগিছিলে য'ত নেকি বস্তুৰ ট্ৰানজেকশ্যন হৈছিলে। নাও উই ডোণ্ট ইভেন নিড এ প্লেচ, আমি ভাৰ্চুৱেল মোডতো উই কেন জাষ্ট মিট এণ্ড উই কেন জাষ্ট ট্ৰানজেক্ট, আমি এজনৰ পৰা আনজন কিবা এটা বস্তু বিকিব বা কিনিব পাৰোঁ। চ' সেইটো কোৱা হয় মাৰ্কেট, মাৰ্কেট ইজ এন ইনষ্টিটিউচন। চ' আমি লেবাৰৰ মাৰ্কেট বুলি যেতিয়া কওঁ, হোৱাট ইজ এ মাৰ্কেট অফ লেবাৰ, চ' আমি যে পাওঁ ফেক্টৰছ অফ প্ৰডাকশ্যন মানে কি, আমি যদি ইকনমিক্সত কওঁ কিবা এটা যদি আউটপুট প্ৰডিউচ কৰিবলৈ আছে, উই উইল ৰিকুৱাৰ চাম কাইণ্ড অফ ফেক্টৰছ, য'ত নেকি আমি বেচিকেলি কওঁ লেণ্ড আৰু লেবাৰ, চৰি কেপিটেল আৰু লেবাৰ, বিকজ লেণ্ডটো ফিক্স আছে বুলি ধৰা হয়, দ্য গিভেন ষ্টেট অফ টেকনলজিটো ফিক্স আছে বুলি ধৰা হয়। গতিকে এতিয়া এই লেবাৰ ই কি বুজায়, এই লেবাৰ আমি যে কওঁ ওৱান ইউনিট লেবাৰ, তেতিয়াহ'লে ওৱান ইউনিট লেবাৰ মানে কি বুজায়, ওৱান ইউনিট লেবাৰ মানে বুজায় ওৱান ইউনিট টাইমত এজন মানুহে ওৱান পাৰ্চন হাউ মাচ ৱৰ্ক হি হেজ ডান ডেট ইজ কল্ড লেবাৰ, ঠিক আছে? এই ইউনিট টাইমটো কেতিয়াবা ডে হ'ব পাৰে, কণ্টেক্সট আমি যিটো কণ্টেক্সত কৰিম তাৰ অনুযায়ী এইটো বেলেগ বেলেগ হ'ব, কেতিয়াবা ডে হ'ব পাৰে, কেতিয়াবা ই হ'ব পাৰে আৱাৰ, কেতিয়াবা ই মিনিটো হ'ব পাৰে, কিন্তু সাধাৰণতে লেবাৰ আৱাৰ্ছত জোখা হয়, সদায় লেবাৰটো এটা আৱাৰ্ছৰ তুলনাত জোখা হয়, ঠিক আছে? যদি কওঁ মই এইট আৱাৰটো যদি মই এটা ইউনিট বুলি ধৰোঁ, তেতিয়াহ'লে যদি 16 ঘণ্টাৰ টোটেল কাম হয় 16 ঘণ্টাৰ টোটেল কাম হয় তেতিয়াহ'লে মই ক'ম যে 2 ইউনিটছ লেবাৰ, ঠিক আছে? এইটো 1 ইউনিট লেবাৰ, এইটো হ'ল 2 ইউনিট লেবাৰ। এতিয়া 2 ইউনিট লেবাৰ ডাজন্ট মিন ডেট দুজন মানুহে কাম কৰিব লাগিব, যদি 4 ঘণ্টাকে কাম কৰে তেতিয়াহ'লে আমি টোটেল ৱৰ্ক একুমুলেট কৰিম 16 ঘণ্টা, চ' সেইটো হ'বগৈ তেতিয়া 2 ইউনিটছ লেবাৰ, ঠিক আছে? মানে আমি লেবাৰটো ফ্ৰেকশ্যনতো ল'ব পাৰোঁ,
যদি মই 8 আৱাৰ্ছক যদি 1 ইউনিট কওঁ, 8 আৱাৰ্ছত এজন মানুহে কৰিব পৰা কাম, 8 আৱাৰ্ছত এজন ওৱান পাৰ্চনে কৰিব পৰা কামটো যদি মই 1 লেবাৰ 1 ইউনিট অফ লেবাৰ বুলি লওঁ, তেতিয়াহ'লে এজন মানুহে 4 ঘণ্টাত কৰিব পৰা কামটো মই হাফ ইউনিট লেবাৰ বুলি ল'ব পাৰোঁ। ঠিক আছে, যদি 8 ঘণ্টাকে যদি দুজন মানুহে কাম কৰে তেতিয়াহ'লে মই 2 ইউনিট লেবাৰ বুলি ল'ব পাৰিম। কিয়? কাৰণ আমি টোটেল 16 ঘণ্টা কাম কৰাইছোঁ। মই যদি 16 ঘণ্টা কাম কৰোঁ এজন মানুহক, তেতিয়াও এইটো 2 ইউনিট লেবাৰ হ'ব। কিয়? সি 16 ঘণ্টা কাম কৰিছে। গতিকে এনেকৈ এনেকৈ ধৰণে আমি কথাবিলাক বিবেচনা কৰিব পাৰোঁ। দিছ ইজ হাউ লেবাৰ্ছ আৰ মেজাৰ্ড। এতিয়া লেবাৰ মাৰ্কেট বুলি ক'লে এখন এনেকুৱা এখন মাৰ্কেট আছে, এখন মাৰ্কেটত কি থাকে, এখিনি মানুহে ডিমাণ্ড কৰে আৰু এখিনি মানুহে ছাপ্লাই কৰে। ঠিক আছে, আমি যদি কিবা এটা বস্তু যদি কিনিবলৈ যাওঁ বজাৰত, তেতিয়াহ'লে আমি সেইটো ডিমাণ্ড কৰি গৈছোঁ আৰু কোনোবাই ছাপ্লাই কৰিছে। যদি আমি ট্ৰানজেকশ্যন কৰিছোঁ, ডেট ইজ এ মাৰ্কেট। ঠিক আছে, যদি এই ট্ৰানজেকশ্যনটো হেপেন হৈছে বা এটলিষ্ট ট্ৰানজেকশ্যনটো ইনেবল কৰিব পৰাকৈ যে কিবা এটা ইনষ্টিটিউচন আছে, কিবা এটা এনভাইৰনমেণ্ট আছে, ডেট উইল বি এ মাৰ্কেট। ঠিক আছে, গতিকে এতিয়া ডিমাণ্ড, এতিয়া কোনোবাই যোনটো লেবাৰ, এজন মানুহে কিমান কাম কৰিব পাৰে, কোনোবাই এই লেবাৰটো ডিমাণ্ড কৰিব আৰু কোনোবাই ছাপ্লাই কৰিব। আৰু যেতিয়া এই ডিমাণ্ড আৰু ছাপ্লাইটো ফেচ হ'ব, তাৰপিছত আমি তাৰ এটা প্ৰাইচিং ওলাব। ডিমাণ্ড আৰু ছাপ্লাই ফ'ৰ্চৰ পৰা এটা প্ৰাইচিং ওলাব, আৰু যদি প্ৰাইচিং ওলায় উই উইল গেট এ লেবাৰো আমি এটা প্ৰাইচ পাওঁ, যিটোক আমি পাছত পঢ়িবলৈ পাওঁ, ডেট ইজ কল্ড এন ৱেজ। গতিকে লেবাৰ মাৰ্কেট মানে হ'ল এ ইনষ্টিটিউচন ৱেয়াৰ ডিমাণ্ড ফ'ৰ্চেছ অফ দ্য ফৰ দ্য লেবাৰ এণ্ড দ্য ছাপ্লাই অফ লেবাৰ মিট এণ্ড ডিটাৰমাইন্স ইটছ ৰিটাৰ্ণ, ডেট ইজ ৱেজ, ইটছ প্ৰাইচ ৱেজ, আৰু হাউ মেনি কোৱান্টিটিজ ডেট উইল বি ট্ৰেডেড বা ইকুইলিব্ৰিয়াম। প্ৰাইচ আৰু কোৱান্টিটি যেতিয়া আমি ডিটাৰমাইন কৰিম, যিটো ইনষ্টিটিউচন আমাক দৰকাৰ হ'ব, ডেট উইল বি দ্য লেবাৰ মাৰ্কেট। ত' ঠিক আছে, গতিকে ডিমাণ্ড, এতিয়া ইয়াত এটা সাংঘাতিক ধৰণৰ ইম্পৰ্টেণ্ট কথা এটা আহি যায় যে লেবাৰৰ ডিমাণ্ডটোক ডিৰাইভ ডিমাণ্ড বুলি কিয় কোৱা হয়। সেইকাৰণে তোমালোকৰ চিলেবাছত এটা শব্দ আছে, ডেট ইজ কল, এই চিলেবাছখনত যে এটা শব্দ আছিলে বেচিক কনচেপ্টত প্ৰথম ডিৰাইভ ডিমাণ্ড বুলি কিয় আছে। চ' লেট আছ ডিছকাছ হোৱাই ডিৰাইভ ডিমাণ্ড আছে। যদি ডিৰাইভ ডিমাণ্ড বুলি আছে, ডিৰাইভ ডিমাণ্ড মানে বস্তুটো কি হয়, একেবাৰে সহজ বস্তু এইটো। এতিয়া এজন লেবাৰক এজন মানুহে কিয় 1 ইউনিট লেবাৰ এজন মানুহে কিয় আনি কাম কৰাব, কিবা এটাটো ৰিজন থাকিব। সেই ৰিজনটোৰ যদি আমি তথ্য ফাদিল কৰোঁ, যদি গোপন তথ্য ফাদিল কৰোঁ, তেতিয়াহ'লে আমি গম পাই যাম কিয় ডিৰাইভ ডিমাণ্ড বুলি কোৱা হয়। চাপ'জ ধৰা মাৰ্কেটত এটা গুডছ আছে, গুড এ, ঠিক আছে, গুড এ মে বি এটা মোবাইল ফোন হ'ব পাৰে, ইট মে বি এনিথিং। তাৰপিছত এখিনি মানুহে গুড এটো কিনিব বিচাৰে। ডেট মিনছ কি, এই মানুহজনে এটা ডিমাণ্ড প্লেচ কৰিলে, কিহৰ ওপৰত ডিমাণ্ড প্লেচ কৰিলে, গুড এৰ ওপৰত এই মানুহজনে এটা ডিমাণ্ড কিনিব পাৰে। দিছ ইজ দ্য ফাৰ্ষ্ট পইণ্ট। যদি ডিমাণ্ড আছে, কোনোবাইটো ছাপ্লাই কৰিব বিচাৰিব, কোনোবা এজনটো থাকিব ইয়াত যে মই এই মানুহজনক ছাপ্লাই কৰিম। চ' এই গুড এটো এই মানুহজনে ক'ব যে মই গুড এটোক ছাপ্লাই কৰিম। ঠিক আছে, এই মানুহজনে যেতিয়া ভাবিব মই গুড এটো ছাপ্লাই কৰিম, তেতিয়াহ'লে এই মানুহজনে কি কৰিব, হয়তো নিজে কাম কৰিব, নহয় তেওঁ কি কৰিব, বেলেগ এজন মানুহ আনি ক'ব, এটা ফেক্টৰী বনাব, ফেক্টৰীটো বনাই ক'ব যে মই ইমানখিনি পইচা দিম তৃতীয়জন মানুহ, চতুৰ্থজন মানুহ, বা যিমানজনে হওক, তোমালোকে ইয়াত আহিবা, কাম কৰিবা, মই পইচা দিম। ডেট মিনছ এই মানুহখিনিয়ে কি কৰিছে, ইয়াতকৈ শ্ৰম কৰিছে বা লেবাৰ কৰিছে। ঠিক আছে, আৰু এই মানুহজনে যে বিচাৰিলে, এইটোক কোৱা হয় ডিমাণ্ড ফৰ লেবাৰ। এই মানুহজনে যে বিচাৰিলে, প্ৰডিউচাৰজনে, এইটোক কোৱা হয় ডিমাণ্ড ফৰ লেবাৰ। কিন্তু আমি যদি গোটেই ডাইনেমিকটো চাওঁ ইয়াত, তেতিয়াহ'লে আমি দেখিম যোনটো ডিমাণ্ড ফৰ লেবাৰ, সেইটো জেনেৰেট কৰা হ'ল সেই গুড এ যে ডিমাণ্ড আছিলে, ইয়াৰ পৰা এই ডিমাণ্ড ফৰ লেবাৰটো জেনেৰেট হ'ল। যিহেতু ইয়াৰ পৰা জেনেৰেট হ'ল, গতিকে গুড এৰ পৰা আমি লেবাৰৰ ডিমাণ্ডটো ডিৰাইভ কৰিছোঁ। দিছ ইজ হোৱাই ইট ইজ কল্ড দ্য ডিৰাইভ ডিমাণ্ড। চ' দিছ ইজ
এইখিনি কথাকে যদি কেতিয়াবা কুৱেশ্যন আহে এক্সামত যে হোৱাট ইজ ডিৰাইভ ডিমাণ্ড, তেতিয়াহ'লে এই কথাখিনিকে নিজৰ শব্দত ভালকে লিখি দিলে হ'ল। কেনেকৈ লিখিব লাগিব যে এটা প্ৰডাক্টৰ মাৰ্কেটত ডিমাণ্ড আছে বা তাৰ চাহিদা আছে, চাহিদা থকাৰ কাৰণে কোনোবাই সেই মাৰ্কেট বস্তুটো ছাপ্লাই কৰিব বিচাৰিছে, আৰু সেই বস্তুটো ছাপ্লাই কৰিবলৈ প্ৰডিউচাৰজনে লেবাৰৰ ডিমাণ্ড কৰিব। গতিকে যোনটো লেবাৰৰ ডিমাণ্ড হ'ল সেই ডিমাণ্ডটো ক'ৰ পৰা আহিলে, সেই ডিমাণ্ডটো আহিলে এই প্ৰডাক্টটোৰ ডিমাণ্ডৰ পৰা। যিহেতু এই প্ৰডাক্টটোৰ ডিমাণ্ডৰ পৰা আমি এটা ডিমাণ্ড উলিয়াই লৈছোঁ, ডেট উইল বি কল্ড ডিৰাইভ ডিমাণ্ড, সেইটোৱে ডিৰাইভ ডিমাণ্ড। গতিকে আমি ৰিজিউম কৰোঁ এতিয়া। নেক্সট, হোৱাট ইজ প্ৰডাক্টিভিটি অফ সামথিং? প্ৰডাক্টিভিটি শব্দটো একেবাৰে চিম্পল। আমি যদি কওঁ সামথিং, আমি যদি প্ৰডাক্টিভিটিৰ কথা কওঁ, প্ৰডাক্টিভিটি মানে এজন মানুহে, আমি যদি চাওঁ যে এজন, আজি মই যদি চাওঁ যে মই পঢ়াটো যদি মই এটা প্ৰডাক্ট বুলি কওঁ, এজন ষ্টুডেণ্টে দিনে কিমান ঘণ্টা পঢ়ে বা কিমান ঘণ্টা তেওঁ কোৱালিটি ষ্টাডি কৰে, ডেট উইল বি হিজ প্ৰডাক্টিভিটি। গতিকে এজন মানুহে দিনটোত কিমান ঘণ্টা কোৱালিটি ষ্টাডি প্ৰডিউচ কৰিব পাৰিছে, ডেট উইল বি হিজ প্ৰডাক্টিভিটি। গতিকে যদি মই কওঁ কিবা এটা বস্তু গুড এ, আমি যোনটো আগত কৈ আহিছিলোঁ, যিকোনো এটা বস্তু গুড এ, কাপোৰ হ'ব পাৰে, কিবা হ'ব পাৰে, ডাজন্ট মেটাৰ, বা ইভেন এ ছাৰ্ভিচো হ'ব পাৰে, সেইটোও প্ৰডাক্টিভিটিত পৰিব। ঠিক আছে, গুডছ এণ্ড ছাৰ্ভিচ, আগৰ এক্সাম্পলটোতো আমি ছাৰ্ভিচৰ কথাও ক'ব পাৰোঁ। ছ' ডিফাৰেঞ্চ এইটোৱে যে গুডছবিলাক হাতেৰে চুব পাৰি, ছাৰ্ভিচ হাতেৰে চুব নোৱাৰি। দিছ ইজ টেঞ্জিবল, দিছ ইজ ইনটেঞ্জিবল। যদি এজন মানুহে এই গুড এটোক ওৱান ইউনিট টাইমত তেওঁ কিমান গুড এ প্ৰডিউচ কৰিব পাৰে, এঘণ্টা কাম কৰি, আমি ওৱান ইউনিট মানে 8 আৱাৰ্ছ লৈছিলোঁ, এইজন মানুহে 8 আৱাৰ্ছত কিমান কাম কৰিব পাৰে, ডেট উইল বি হিজ প্ৰডাক্টিভিটি। যদি তেওঁ এজন মানুহে যদি 8 ঘণ্টাত 10টা প্ৰডাক্ট প্ৰডিউচ কৰিব পাৰে, 10টা গুড প্ৰডিউচ কৰিব পাৰে, তেতিয়াহ'লে ডেট হিজ প্ৰডাক্টিভিটি উইল বি 10। ছ' এই প্ৰডাক্টিভিটিখিনিক আমি মাৰ্জিনেল প্ৰডাক্ট, এভাৰেজ প্ৰডাক্ট আৰু ট'টেল প্ৰডাক্টৰ হিচাপত চাব পাৰোঁ, বাট ডেট ইজ নট এ ডিছকাশ্যন ফৰ নাও। এইটো লাহে লাহে ডিছকাছ হ'ব। হোৱাই? বিকজ আমি যেতিয়া কিছুমান শ্বৰ্ট ৰাণ লং ৰাণৰ বস্তুবিলাক পঢ়িম, তেতিয়া এইটো আৰু ক্লিয়াৰ হ'ব। গতিকে আমি এতিয়া জানিবলৈ প্ৰডাক্টিভিটি দিছ মাছ ইজ চাফিচিয়েণ্ট। দেন ওৱান এটা ইম্পৰ্টেণ্ট বস্তু ইয়াত, ডেট ইজ মাৰ্জিনেল প্ৰডাক্ট অফ লেবাৰ, মাৰ্জিনেল প্ৰডাক্ট অফ লেবাৰ, মাৰ্জিনেল প্ৰডাক্ট অফ লেবাৰ। এইটোনো কি হয়? যিকোনো এটা ইনপুটৰ মাৰ্জিনেল প্ৰডাক্টনো কি হয়? ছাপ'জ ধৰি লৈছোঁ, মই বহুত, মই ধৰা 80 ঘণ্টা কাম কৰালোঁ, 80 ঘণ্টা এজন মানুহক মই কাম কৰালোঁ বেলেগ বেলেগ সময়ত। গতিকে মই যদি কৈছিলোঁ ওৱান ইউনিট ইকুৱেল টু যদি 8 আৱাৰ হয়, তেতিয়াহ'লে আমি ট'টেল 10 লেবাৰৰ ইউনিট আমি খটালোঁ। আৰু 10 লেবাৰৰ ইউনিট খটাই পেলাই মই ধৰা 12টা গুড এ প্ৰডিউচ কৰিলোঁ, গুড এ মই 12টা পিচ প্ৰডিউচ কৰিলোঁ। ইফ মই যদি 11 নম্বৰজন আনো, 11 নম্বৰজন লেবাৰ আনো, বা 11 একেজন লেবাৰকে যদি মই এক্সট্ৰা 8 ঘণ্টা কাম কৰাওঁ, তেতিয়াহ'লে কি হ'ব? লেবাৰত 1 ইউনিট এটা প্লাছ হ'ব। এই 1 ইউনিট যে লেবাৰ প্লাছ হ'ল, তাৰ কাৰণে এই আউটপুটটো কিমান বাঢ়িব? আউটপুটটো বোলে 13 ইউনিট গুড এ হ'ল। তেতিয়াহ'লে মই ক'ম যে মাৰ্জিনেল প্ৰডাক্ট মানে হ'ল, মাৰ্জিনেল প্ৰডাক্ট মানে হ'ল 1 ইউনিট লেবাৰ বঢ়াই দিয়াৰ কাৰণে যোনটো ট'টেল প্ৰডাক্ট আছিলে 12 পৰা 13 বৃদ্ধি পালে, গতিকে 1 ইউনিট অফ গুড এ। গতিকে এইটোক কোৱা হ'ব মাৰ্জিনেল প্ৰডাক্ট অফ লেবাৰ। আৰু এইটোক মেথমেটিকেল নোটেশ্যনত এনেকৈ লিখা হয়, ট'টেল প্ৰডাক্ট, চেঞ্জ ইন ট'টেল প্ৰডাক্ট ডিভাইডেড বাই চেঞ্জ ইন দ্য লেবাৰ। কিয় কোৱা হয় এইটো চাওঁ। ট'টেল প্ৰডাক্টত চেঞ্জ কিমান হ'ল? 1। লেবাৰ কিমান চেঞ্জ হ'ল? 1 বাই 1 টুৱেল টু 1। গতিকে এইটোৱে হ'লগৈ, এই নোটেশ্যনটোৱে হ'লগৈ মাৰ্জিনেল প্ৰডাক্ট অফ লেবাৰ, মাৰ্জিনেল প্ৰডাক্ট অফ লেবাৰ। নাও লেটছ মুভ অন টুৱাৰ্ডছ মাৰ্জিনেল ৰেভিনিউ প্ৰডাক্ট। অকল এইকেইটা বস্তু আমাৰ বেচিক কনচেপ্ট, এই বস্তুটোনো কি হয় মাৰ্জিনেল ৰেভিনিউ প্ৰডাক্ট? এতিয়া মই যদি চিন্তা কৰোঁ মাৰ্জিনেল ৰেভিনিউ প্ৰডাক্ট মানে হ'ল, যদি আমি এটা বস্তু বিকো, বিকিলে আমি তাৰ যোনটো ট'টেল ৰেভিনিউ পাম, আমি এটা গুড বিকি আছোঁ, তাৰ যোনটো ট'টেল ৰেভিনিউ পাম, মানে মই এখিনি এটা বস্তু প্ৰাইচ ধৰা 10 টকা, মই যদি 10টা ইউনিট বিকোঁ, তেতিয়াহ'লে মই তাৰ পৰা মই সেই গোটেই 10টা ইউনিট বিকি কেইটকা পালোঁ? 100 টকা। সেইটোক কোৱা হ'ব মাৰ্জিনেল ৰেভিনিউ। আৰু মাৰ্জিনেল ট'টেল ৰেভিনিউ মানে হ'ল
টোটেল ৰেভিনিউ মানে হ'ল প্ৰাইচ ইনটু কোৱান্টিটি চ'ল্ড, ঠিক আছে। এতিয়া মাৰ্জিনেল প্ৰডাক্ট অফ লেবাৰ, এই বস্তুটোক আমি এনেকৈ ডিফাইন কৰিব পাৰোঁ। কেনেকৈ ডিফাইন কৰিব পাৰোঁ, কেনেকৈ ডিফাইন কৰিব পাৰোঁ? ধৰা এক ইউনিট লেবাৰ বঢ়াই দিয়াৰ লগে লগে কিবা এটা বস্তু মোৰ প্ৰডিউচ হ'ব, আৰু সেই বস্তুটো বিকি মই কেইটকা এক্সট্ৰা পাম? দ্যাট চেঞ্জ ইন টোটেল ৰেভিনিউ, কেইটকা মই এক্সট্ৰা পাম? কাৰণ এক ইউনিট যেতিয়া লেবাৰ বঢ়ালোঁ, আগৰ এক্সাম্পল ল'লে মনত পেলোৱা, আগৰ এক্সাম্পল কি হৈছিলে, এক ইউনিট লেবাৰ বঢ়োৱাৰ কাৰণে এজন ধৰা এক ইউনিট টোটেল প্ৰডাক্ট বৃদ্ধি পাইছিলে, আৰু টোটেল প্ৰডাক্টৰ প্ৰাইচটো যদি 10 টকা হ'ল, তেতিয়াহ'লে মই কি ক'ব পাৰিম যে এক ইউনিট লেবাৰ বঢ়াই মই 10 টকা গেইন কৰিবলৈ সক্ষম হৈছোঁ। গতিকে এইটোক এনেকৈ লিখা হয়, দিছ ইজ দ্য মাৰ্জিনেল ৰেভিনিউ প্ৰডাক্ট। বাট এইটোক আমি অকণমান ইয়াত কৰিব পাৰোঁ এনেকুৱা ধৰণৰ, টোটেল ৰেভিনিউ কিমান কোৱান্টিটি ইনক্ৰিজ হৈছিলে টোটেল প্ৰডাক্ট, বা এইটোক মই কিউ লিখিলোঁ, মই এতিয়া এনেকৈও লিখিব পাৰোঁ, টোটেল প্ৰডাক্ট বুলিও লিখিব পাৰোঁ। টোটেল প্ৰডাক্ট মানে কি, টোটেল প্ৰডাক্ট মানে হ'ল কোৱান্টিটি কিমান টোটেল প্ৰডিউচ হৈছিলে। তাৰপিছত মই এইটোক যিহেতু ইয়াত কৰিলোঁ, এফালে দিলোঁ, ইয়াতো লিখি দিম যাতে এই দুটা এনেকৈ কেঞ্চেল হৈ যায়, ঠিক আছে। তাৰপিছত মই এইটোক এলটো ইয়াত লিখি দিব পাৰোঁ। গতিকে এই দুটা কেঞ্চেল হৈ গ'লে, এই দুটা যে কেঞ্চেল হৈ যাব, তেতিয়া আমি আগৰ ফৰ্মুলাটোকে আকৌ ঘূৰাই পাওঁ, ঠিক আছে। চ' এতিয়া আমি লিখিব পাৰোঁ এইটো কি হয়, এইটো কি হয়, এক ইউনিট মানে এক ইউনিট প্ৰডাক্ট বঢ়াৰ কাৰণে কিমান ইউনিট টোটেল ৰেভিনিউ বৃদ্ধি পাইছে, সেইটোক যদি আমি মনত পেলাওঁ, দিছ ইজ নাথিং বাট আৱাৰ মাৰ্জিনেল ৰেভিনিউ। এক ইউনিট প্ৰডাক্ট বৃদ্ধি পোৱাৰ কাৰণে কিমান আমাৰ টোটেল ৰেভিনিউত চেঞ্জ দেখা পাইছোঁ, সেইটো হ'লগৈ মাৰ্জিনেল ৰেভিনিউ। তাৰপিছত এই টাৰ্মটো যদি চাওঁ, অলপ আগতে আমি ডিফাইন কৰি আহিছোঁ, এক ইউনিট লেবাৰ বৃদ্ধি কৰাৰ কাৰণে কিমান আউটপুট বৃদ্ধি পালে, দেট ইজ ইকুৱেল টু মাৰ্জিনেল প্ৰডাক্ট বুলি পাওঁ। গতিকে আমাৰ যোনটো মাৰ্জিনেল ৰেভিনিউ প্ৰডাক্ট বুলি যোনটো বস্তু পাম, দিছ ইজ নাথিং বাট মাৰ্জিনেল ৰেভিনিউ আৰু মাৰ্জিনেল প্ৰডাক্টৰ যদি মই ইনটু কৰি দিওঁ, আই উইল গেট দ্য মাৰ্জিনেল ৰেভিনিউ প্ৰডাক্ট। গতিকে এইখিনি হ'ল আমাৰ বেচিক কনচেপ্টখিনি। চ' দিছ ইজ জাষ্ট দ্য পাৰ্ট ওৱান, এণ্ড আই উইল মেক পাৰ্ট টু, পাৰ্ট থ্ৰী, তেনেকৈ এইখিনি শেষ কৰিম, দেন আই উইল টেক দ্য আনাডাৰ চেপ্টাৰ। আৰু প্লিজ কৈছোঁ, যদি হেল্পফুল লাগিলে তেতিয়াহ'লে ইউ কেন শ্বেয়াৰ উইথ ইয়'ৰ ফ্ৰেণ্ডছ। আৰু এনি ডাউট বা আজি এই PDFটো যদি লাগে, আৰু ইয়াত মানে PDFটো ইমান একো নাইও, ইউ কেন হোৱাটছএপ মি অন দিছ নম্বৰ, ইউ কেন হোৱাটছএপ মি অন দিছ নম্বৰ, এণ্ড ইউ কেন গেট কণ্টেক্টেড উইথ মি। আৰু কিবা ডাউট থাকিলে ইউ কেন আস্ক মি ইন দ্য কমেণ্টছ। চ' থেংক ইউ ফৰ ৱাটছিং, আৰু বাকীবোৰ ভিডিঅ' আহিব। চ' কিপ অন ৱাটছিং দিছ চেনেল, ছাবস্ক্ৰাইব কৰি থ'ব, তেতিয়া হুৱেন এভাৰ আই উইল আপলোড, আই উইল ইউ উইল গেট টু ৱাটছ দ্য ভিডিঅ'জ, এণ্ড আই এম মেকিং দিছ এবছলিউটলি ফৰ ফ্ৰী। এণ্ড ইফ মোৰ ডিটেইলছ আৰ ৰিকুৱাৰ্ড, দেন ইউ কেন কণ্টেক্ট মি অন মাই পাৰ্চনেল নম্বৰ। চ' থেংক ইউ।